স্বাগতম সকলোকে আজিৰ ভিডিঅ'টোলৈ ত' আজি আমি এইটো ভিডিঅ'ত অনুশীলনী ফাইভ এ অৰ্থাৎ ক্লাছ ছেভেনৰ ফাইভ এ অনুশীলনী পাঁচ নম্বৰ কুৱেশ্যনবোৰ আৰম্ভ কৰিম বহুত দিন আগতে আমি ক্লাছ ছেভেনৰ ফাইভ এলৈকে আমি আলোচনা কৰিছিলোঁ ত' ফাইভ এ ফাইভ এ ফাইভ এ পৰা আমি দুটা দুটা ভিডিঅ' বনাইছিলোঁ তাৰে আমি ফাইভ এ চাৰি নম্বৰলৈকে আমি কৈছিলোঁ চাৰি নম্বৰ কুৱেশ্যনটোলৈকে বাকী পাঁচ নম্বৰ বাকী ৰাখি গৈছিলে গতিকে এতিয়া আমি আকৌ নতুনকৈ আৰম্ভ কৰিছোঁ ত' ক্লাছ ছেভেনৰ ফাইভ এ ফাইভ এ অৰ্থাৎ ট্ৰিভু চৰ য়াধ পাঠটোৰ পাঁচ নম্বৰ কুৱেশ্যনবোৰ আমি আৰম্ভ কৰিম নিশ্চয় তোমাকে সবাই পাইছা যদি তোমালোকে ফাইভ পাঁচ নম্বর এইখিন বা যদি আরম্ভ করলে তোমালোকে যদি বুঝি নোপা তো ফাইভ এ প্ট ওয়ান আর প্ট টু দুটা ভিডিও আছে প্লে লিস্টত ক্লাস সেভেনের প্লে লিস্টতমটা চাই লবা আর এইটা চাই পড়াশোনা তোমালোকে এইখিন করলে তোমাকে ভালকে পাবা তো আমি এটা আরম্ভ করো ফাইভ এ পাঁচ নম্বর কোয়েশনটা সো প্রশ্নটা আমার যে ফাইভে এ এক নম্বর কোশন আছে এক নম্বর পাস তাদের আমার কি উলিয়াবছিল একশো হাজার মান উলিয়াবছিল অর্থাৎ যদি আমার মানে এক নম্বৰকেইটাত গোটেইকেইটাৰে চিত্ৰ দিয়া আছিলে আৰু সেই চিত্ৰবিলাক এক্স ৱাই জেড দিয়া আছে ত' য'ত য'ত আমাৰ এক্স দি আছে তাত আমি এক্স উলিয়াব লাগিব বা ৱাই এক্স ৱাই দুটা একেলগে দি আছে এক্স ৱাই ল'ব লাগিব কোনোবা চিত্ৰত এক্স ৱাই জেড তিনিওটা দি আছে আমি তিনিওটা মানে ল'ব লাগিব এতিয়া মই যদি চাই পাঁচ নম্বৰ কুৱেশ্যনটোত ত' পাঁচ নম্বৰ কুৱেশ্যনটোত কি দি আছে এক্স আৰু ৱাই ওৱান দি আছে এক্সাই ৱান দি আছে অৰ্থাৎ এই চিত্ৰটোৰ পৰা মই এক্স আৰু ৱাই ৱান উলিয়াব লাগিব চ' এতিয়া আমি এক্স আৰু ৱাই ওৱান কেনেকৈ উলিয়াম চব কৰি দেখুৱাই দিম প্ৰথমে বুজি পাই ল'ব প্ৰথমে কুৱেশ্যনটো বুজি পাই বুজি লোৱা চ' কুৱেশ্যনটো তোমালোকে যদি ভালকৈ যোৱা চিত্ৰটোত দেখিবা যে ডি ই এফ এটা টিভুজ হয় ডি ই এফ এটা ট্ৰিভুজ আৰু এই ডি ই এফ টিভুজৰ ই এফ বাহুডালক যি বিন্দুলৈ বঢ়াই দিছিল এতিয়া তোমালোকে এই পাতটো পঢ়িলে তোমালোকে এটা বস্তু এটা এটা বস্তু পাবা ট্ৰিভুজৰ এটা ধৰ্ম পাবা যে ত্ৰিভুজৰ ট্ৰিভুজত কেইটা বহ থাকে তিনিটা বহ থাকে চ' ত্ৰিভুজৰ যিকোনো এটা বাহুক এটা ছাইডে যদি বহাই দিয়া যদি বহাই দিয়া যায় তেন্তে সেইফালে এটা কি কোন হয় ট্ৰিভুজটো এটা বহীকো উৎপন্ন হয় অৰ্থাৎ আমি এইটো টিভুজত ডি ই এফ ট্ৰিভুজত ই এফ দলক ক'লে বহাইছোঁ যিফালে বহাই দিছোঁ আৰু যিফালে বহাই দিয়াৰ লগে লগে যোনফালে বহাই দিছোঁ সেই চাইডে এটা কীট কোন উৎপন্ন হয় টিভুজটো এটা বহীকোণ উৎপন্ন এতিয়া বহী বুলি ক'লে তোমালোকে নামটো বেয়া গম পোৱা বহি মানে বাঁহীফালে থকা আৰু আমি যদি চাওঁ টিভুজ ডি ই এফ চ' ডি ডি এফ ত্ৰিভুজৰ অন্ত কোন কেইটা আছে এটা ত্ৰিভুজ কেইটা থাকে তিনিটা অন্ত কোন থাকে চ' ইয়াতো তিনিটা অন্ত কোন আছে এটা আছে চল্লিছ দিশ এটা আছে পয়সত্তৰ দিশ এটা আছে কিমান ৱাই আমি সেই ৱাইটো উলিয়াব লাগে আৰু ইয়াৰ যিটো বহী কোন হ'ব অৰ্থাৎ ত্ৰিভুজটো বাহিৰত যিটো কোন আছে সেই কোনটো নাম আছে ডি এফ জি অৰ্থাৎ আমি এই ডি এফ জি কোনটো মান উলিয়াব লাগে আৰু ইয়াৰ মানটো কিমান দি আছে এক্স অৰ্থাৎ আমি এক্সৰ মানটো উলিয়াব লাগে কেনেকৈ উলিয়াম আমি বহিলৈ যাওঁ ত' বহিৰ গোটেইটো বস্তু ধুনীয়াকৈ আঁকিবলৈ দেখুৱাই দিছোঁ এতিয়া তোমালোকে চিত্ৰ চিত্ৰটো যদি চোৱা চিত্ৰটো আমি ইয়াত আঁকি ল'লোঁ তো কিতাপত যিটো চিট্ৰ আছিল সেইটো আমি আঁকি লৈছোঁ ত' টি কি টিভুজ দি আছে ডি এফ টিভুজ দি আছে আৰু ইএ বাহত জি বিণ্ডুলিলৈ বঢ়াই দিয়া হ'ল আৰু জি বিণ্ডুলৈ বঢ়াই দিয়াৰ কাৰণে সেইটো এক্স আৰু ই এফ বাহুত অলপ জি বিন্দুললৈ বঢ়াই দিয়াৰ কাৰণে আমি এটা বহী ডি ই এফ যিটো টিভুজ তাৰপৰা বহীকুণ পালোঁ বহী কুণ আছে ডি এফ জি নিশ্চয় বুজি পাছ তোমালোকে অঁ ডি এফ জি মান কি দি আছে এক্স ডি আছে আমি তামান উলিয়াব লাগে আৰু লগতে কামত নিলাব আৰু ৱাই মান উলিয়াব লাগে এতিয়া প্ৰথমে আমি এক্স ৱাই ভিতৰত প্ৰথমে ৱাই মানটো সহজ উলিয়াব পাৰিম কে ৱাই মানটো সহজ উলিয়াব পাৰিম কাৰণ যিহেতু ডি এফ এটা ট্ৰিভুজ আৰু ডি এফ এটা ট্ৰিভুৰ লগে লগে আমি ট্ৰিভুজৰ এটা ধৰ্ম জানো যে ত্ৰিভুত তিনিওটা অন্তঃগোন মিলি পেলাই কিমান ডিগ্ৰী এশ আশী ডিগ্ৰী ইয়াত কি কি অন্তঃকোণ আছে এটা এটা অন্তঃগণ চল্লিছ ডিগ্ৰী এটা অন্তঃগণ পঁয়সত্তৰ ডিগ্ৰী এটা অন্তঃগোন কিমান ৱাই তাত ইয়াত তিনিওটা যোগ কৰিলে আমি কিমান পাম এশ আশী ডিগ্ৰী পাম তো আমি যদি যোগ কৰি যদি দিওঁ তো চল্লিছ ডিগ্ৰী যোগ পয়সত্তৰ ডিগ্ৰী যোগ হোৱাই সমান কিমান পাম আমি এশ আশী ডিগ্ৰী এতিয়া এটা যোগ কৰি দিয়া তোমালোকে চল্লিছৰ লগত পয়সত্তৰ যোগ কৰিলে কিমান হ'ব পাঁচৰ লগত পাঁচৰ লগত শূন্য জোক কৰিলে পাঁচ হ'ব আৰু চাৰিষাতে কিমান এঘাৰ তাত এশ পোন্ধৰ ডিগ্ৰী হ'ব যোগ হোৱাই সমান কিমান হ'ব এশ আশী দিগি আমাক ৱাই মানটো লাগে গতিকে এশ পোন্ধৰটো তোমালোকে ইফালে লৈ যোৱা এশ আশী ডিগি এশ পোন্ধৰ ইফালে আছে ইফালে যদি গুচি যায় সমান চেনেল ইফালে গুচি যোৱাৰ লগে লগে ইফালে প্লাছ এইফালে কি হ'ব মাইনাছ হৈ যাব এশ পোন্ধৰ ডিগ্ৰী মাইনাছ হৈ যাব তো ৱাই ক'লে আমি কিমান ল'ম তেতিয়াহ'লে বিক কৰিলে দহৰ পৰা পাঁচ গ'লে পাঁচ ইয়াত থাকিব কিমান সাত সাতৰ পৰা একোলে কিমান ছয় একো পাই ক'লে শুনিলোঁ ছিক্সটি ফাইভ ডিগ্ৰী অৰ্থাৎ ৱাইটো আমি কিমান পালোঁ ছিক্সটি ফাইভ পাই গ'লোঁ অৰ্থাৎ ই ৱাই যিটো কণ্টুণ আমি ৱাই ৱান টু ছিক্সটি ফাইভ পাই গ'লোঁ ৱাই ওৱান টু পোৱাৰ লগে লগে আমাৰ একশ মানটো ই একে সহজ হ'ব কিয় সহজ হ'ব ইয়াত ত্ৰিভুজৰ বহীকুণৰ ধৰ্মটো থাকিব ইয়াত তোমালোকে ভালকৈ চাই ল'বা আগৰ ভিডিঅ'টোত আমি ত্ৰিভুজ বহীকুণৰ লগত ত্ৰিভুজৰ দূৰৱৰ্তী অন্তঃগোন দুটা সম্পৰ্কটো কি প্ৰমাণ কৰা আছে আৰু সম্পৰ্কটো কি আগৰ ভিতৰকেইটা ধুনীয়াকৈ বুজাই দিয়া আছে তোমালোকে চাবা তো তেতিয়া ভালকৈ বুজি পোৱা যাবা চ' এতিয়া আমি সেই সম্পৰ্কটোৱে ব্যৱহাৰ কৰিম যে ত্ৰিভুজৰ দূৰৱৰ্তী বহীকুণ তাত বিপৰীত অন্তৰ্গোণ দুটা বা দূৰৱৰ্তী অন্তঃকোণ দুটাৰ যুগ ফল অসমত ত্ৰিভুজৰ বহীকুণ্টো কি ইয়াত ডি এফ জি ত্ৰিভুজৰ বহীকুণ্ডটো ডি এফ জি হয়নে ত' এই বহীকুণটো কি হ'ব তাত দূৰৱৰ্তী অন্তঃকোণ দূৰৱৰ্তী অন্তকোণ বুলি ক'লে এইটো এইটো হ'ল দূৰৱৰ্তী অন্তকোণ কাৰণ পয়সত্তৰ ডিগ্ৰীটো অন্তঃকোণ হয় কিন্তু পয়সত্তৰ ডিগ্ৰীটো এই বৰীকোণটো ওচৰতে আছে বুজি পাইছা নিশ্চয় পসত্তৰ ডিগ্ৰীটো এই বহুটো ওচৰত আছে কাৰণ সি উচ্চ অন্ত প্ৰতি গুণ হ'ব আৰু দ্ৰৌৱৰ্তী অন্তকোণ বুলি ক'লে এইটো অন্তকোণ ইয়াৰ পৰা দুৱাৰ আছে আৰু ৱাই অন্তঃকোণ ইয়াৰ পৰা কি আছে দুৱাৰ আছে গতিকে ত্ৰিভুজ বহীকুণৰ ধৰ্মটো কি আছিলে যে ত্ৰিভুজৰ বহীকুণ তাত দূৰৱৰ্তী অন্তগুণ দুটা যুগফলৰ সমান তাৰ দ্ৰুৱৱৰ্তী অন্তঃগোণটো কিমান দিছে আৰু চল্লিছ ডিগ্ৰীগ্ৰী এইফালে কিমান দি আছে ৱাই আৰু এইপিনে ডি এফ জি মানটো কিমান দি আছে ডি এফ জি মানটো এক্স দি আছেনে আমি এক্স মানি ল'ব লাগে চ' ডি এফ জি ঠাইত আমি কি পাতি দিলোঁ এক্স পাতি দিলোঁ এক্স ইকুৱেল ইফালে কি হ'ব চল্লিছ ডিগ্ৰী প্লাছ ৱাই আৰু ৱাই মণ্ট আমি ইতিমধ্যে জানো ৱাই মণ্ট্ৰে কিমান ছিক্সটি ফাইভ ডিগ্ৰীগ্ৰী ত' ৱাই থাৰ আমি পাতি দিলোঁ কিমান ছিক্সটি ফাইভ ডিগ্ৰী হ'ল এতিয়া আমাক কি লাগে এক্স লাগে তেতিয়া জোক কৰি ওলাই যাব ত' পাঁচ আৰু ছয় চাৰি কিমান হ'ব দহ তো এশ পোন্ধৰ ডিগ্ৰী অৰ্থাৎ আমি এক্স কিমান পাই গ'লোঁ তেতিয়াহ'লে এশ পোন্ধৰ ডিগ্ৰী পালোঁ ত' ৱাই পালোঁ আমি ছিক্সটি ফাইভ ডিগ্ৰী আৰু এক্স কিমান পালোঁ এশ পোন্ধৰ ডিগ্ৰী সেইটোৱে আমাৰ পাঁচ নম্বৰ কুৱেশ্যনটোৰ চলিউচন নিশ্চয় চাগে তোমালোকে বুজি পাইছা নেক্সট কুৱেশ্যন আৰম্ভ কৰোঁ এইবাৰ তোমালোকে ছ নম্বৰ কুৱেশ্যনটো চোৱা ছয় নম্বৰ কুৱেশ্যনটো কি দি আছে আমি এক্স ৱাই উলিয়াব লাগে ত' ছয় নম্বৰ কুৱেশ্যনটো আমি যদি চাওঁ তেনেহ'লে ইয়াত আমাৰ টি মেইন টিভুজটো কি মেইন টিভুটো আছে মেইন টিভুজটো হৈছে এম এন এল বা এলেমেন চ' এলেমেন হৈছে মেইন টিভুজটো আৰু এলেমেন টিবুজৰ এম এন বহদালক কিউলৈ বঢ়াই দিয়া হ'ল আৰু ইফালে এম এল বহদালক ক'লৈ বহাই আছে আৰ বিদলৈ বহাই বঢ়াই দিয়া হৈছে আৰু এম এন বহদালক কিউ বিন্দলৈ বঢ়াই দিয়াৰ লগে লগে আমি টিভুজটো বাহিৰত এটা বহিকুণ বহীকুণ পালোঁ সেই বহীকুণটো নাম হৈছে সেই বহুকুণটো হৈছে জেড তাত জেডৰ মান্ত আমি উলিয়াব লাগে আৰু তাত যদি আমি সম্পূৰ্ণ নামটো চাওঁ সম্পূৰ্ণ নামটো হ'ব এল এন কিউ ত' এল এন কিউমান কিমান জেদ আমি জেডৰ মানুহ উলিয়াব লাগে তাৰপিছতে ই এম এল বাহুডালক আমি আৱলে বাহাদুনতে আমি আও এটা বহীকুণ পালোঁ সেই বয়কুণটো হৈছে জেদ এল আৰ বা আৰ এল আৰ এন জেদ আৰু এটা মানুহটো দি আছে কিমান পয়সত্তৰিশী চ' আমি কি ল'ব লাগে এতিয়া জেট উলিয়াব লাগে আৰু ত্ৰিভুজটো দুটা বহীকুণ এটা টুৱে ত্ৰিভুজৰ এটা বৰীকুণ থাকে তিনিটা বহুকুণ থাকে অৰ্থাৎ এল এম এন ট্ৰিভুজৰ তিনিটা বহীকুণ তাই এটা মান হ'ল চল্লিছ ডিগ্ৰী এটা হ'ল এক্স এটা হ'ল ৱাই ত' আমি এক্স ৱাই আৰু জেদৰ মান উলিয়াব লাগে অৰ্থাৎ ইয়াত আমি এক্সৰ মান উলিয়াব লাগে ৱাই মান উলিয়াব লাগে জেডৰ মান উলিয়াব লাগে তো চিত্ৰটো চাউলত আমি বহি থাকি ল'লোঁ ছয় নম্বৰ চিত্ৰটো মেইনটো বস্তু কি আছিল এলে এমেন আৰু এলেমেন ট্ৰিবুজৰ এম এন বহডালৰ ফালে কিউৰে বহাইলি হ'ল কিউৰে বহাৰণটো আমি এটা বৰকুণ পালোঁ এল এন কিউ আৰু তাৰ মানুহটোত কিমান ধেৰ জেদ তথা জেদৰ মানটো ল'ব লাগে ইফালে এম এল বহডাল আলে বহা ধুওঁতে এম এল বহা বাহুতা আলে বহা ধুনীয়া আৰু এটা বয়কুণ পালোঁ আৰু সেই বয়কুটো মান দি আছে এইট্টি ফাইভ আৰু তাৰ যদি নামটো যদি চাওঁ এন এল আৰ বা আৰ এল এন সেইটো বহি সেইটো হ'ল তাৰ বয়কুণটোৰ নাম আৰু মানটো দি আছে এইট্টি ফাইভ ডিগ্ৰী আৰু মেইনটি বস্তুৰ ভিতৰত যদি চাওঁ তিনিটা অন্তকণ আছে এল এম এন ইয়াত তিনিটা অন্তকণ এটা আছে এক্স এটা ৱাই এটা কিমান চল্লিছ ডিগ্ৰী ত' আমি কাৰ মান উলিয়াব লাগে এক্স ৱাই আৰু জেৰা মান উলিয়াব লাগে চ' এতিয়া আমি কি কৰিম চোৱা চ' ইয়াত আমি কি কৰিম এতিয়া তোমালোকে যে ইয়াত যদি মন কৰা চ' আমি প্ৰথম ইয়াৰ পৰা কাম মান উলিয়াই ল'ম ৱাই মানটো আমাৰ প্ৰথম উলিয়াবলৈ খৰচ হ'ব কিয় কিয় সহজ সহজ হ'ব ছ' ৱাই মানটো উলিয়াবৰ কাৰণে এইকাৰণে ৱাই মানটো উলিয়াবৰ কাৰণে খৰচ হ'ব কাৰণ ৱাই আৰু একশমানটো আমাৰ উলিয়াবলৈ খৰচ হয় আমি একটো উলিয়াব পাৰিম একশ মানটো এইট্টি ফাইভৰ লগত মিলাই পেলাই উলিয়াই লৈ পাৰিম কাৰণ কিয় এইটো এটা শল কোন হৈ যায় এইটো কোনো এটুকুণ মিলি শল কোন হৈ যায় এশ আশী দিগি দুইটা মিলি এশ আশী ডিগি ই যি এইট্টি ফাইভ হ'ব ই কিমান হ'ব ত' এশ আশী পাইটো বিকলমেদি পাই যাম আৰু নহ'লে আমি ই ৱাই আৰু চল্লিছ ডিগ্ৰী সহায়ত এইট্টি এইট এইট্টি ফাইভ আৰু চল্লিছ ডিগ্ৰী ৱাই এই তিনিটা কোণৰ সহায়ত আমি ৱাই মানটো তুলিব পাৰিম কাৰণ কিয় এইটো হৈছে বহীকোণ আৰ এল এন এইটো হৈছে বহীকুণ সতীভুজ বহীকোণ তাৰ দূৰৱৰ্তী অন্তঃ কোন দুটা যুগফলৰ সমান দ্ৰৱৰ্তী অন্তঃ কোনো মানে বা বিপৰীত অন্তঃ কোন দুটা বিপৰীত বা দ্ৰৱৰ্তী ত' ইয়াৰ পৰা দ্ৰত থকা অন্ত অন্তৱৰ্তী কোন কোন দুটা সেইটোৱেটোৱে ত' ইয়াৰ মানটো ইহঁত দুটা যুগফলৰ সমান হ'ব তাৰ আমি কি লিখিব পাৰিম তেতিয়াহ'লে ৱাই প্লাছ ফ'ৰ্টি ডিগ্ৰী ইকুৱেল এইট্টি ফাইভ ডিগ্ৰী তো ইয়াৰ কাৰণটো কি তোমালোকে এনেকৈ ডাইৰেক্ট যদি লিখা লিখি দিবা তোমালোকে কাৰণটো যে ত্ৰিভুজৰ বহীকুণ তাৰ দৌবৰ্তী অন্তঃগুন্দত যোগফ ফলৰ সমান যদি আমি কাৰণটো বেলেগত লিখি ল'লোঁ যে ত্ৰিভুজ বহী কোন তাৰ দৌবৰ্তী অন্ত কোনতা যোগফলৰ সমান অৰ্থাৎ এইটো এইট্টি ফাইভটো বহ বহীকুণ আছিলে বহীকুণ্টো তাৰ দৌবৰ্তী অন্ত কুন্দতা কাৰণ এক্সট্ৰা ওচৰতে আছে সি উচ্চ অন্তৱৰ্তীকণ হ'ল আৰু দৌবৰ্তী অন্তঃগোন কোনটা চল্লিছ ডিগে ৱাই ত' এই দুটা যোগ কৰিলে কা সমান হ'ব তাৰ এই দুটা যোগ কৰিলে অন্তঃগোনতা যোগ কৰিলে বহীকোন্টো সমান হ'ব ত' আমি তাৰপৰা লাগে কাৰণ ৱাই মান লাগে তো ৱাইটো আমি নাজানো বাকী এইটো চল্লিছ ডিগ্ৰীটো এইপিনে কিমান আছে চল্লিছ ডিগ্ৰী আছে এইপিনে কিমান আছে এইট্টি ফাইভ আছে ৱাই মানটো যদি লাগে চল্লিছ ডিগ্ৰীটো মই সিফালে লৈ যাওঁ প্লাছ ইফালে প্লাছ আছে সেইফালে গ'লে কি হ'ব মাইনাছো যাব কাৰণ সমান চিনেমা ইফালে সিফালে আমি জানো চিন সলনি হৈ যায় ইফালে চল্লিছ ডিগ্ৰী আছিলে এফালে গুচি গ'লে সি হ'ব মাইনাছো ইফালে প্লাছ চল্লিছ ডিগ্ৰী আছিলে ইফালে গুচি যোৱাৰ লগে লগে সমান চেনটো সোনকালে যোৱাৰ লগে লগে প্লাছটো মাইনাছৰ কথা মাইনাছ চল্লিছ ডিগ্ৰী গতি বিকল কিমান হ'ব পাঁচ হোৱা শূন্য গ'লে পাঁচ আঠ বা চাৰি গ'লে কিমান চাৰি পাঁচৰ পৰা শূন্য হ'লে পাঁচ আঠৰ পৰা চাই গ'লে চাই তাত পঞ্চল্লিছ জিগি তো বাইটো আমি কিমান পালোঁ পঞ্চল্লিছ জিগি পাই গ'লো বুজি পাইছোঁ আৰু ৱাইটো আমি পঞ্চল্লিছ পালোঁ চ' এতিয়া আমাৰ কাম আগে ৱাই মানটো পালোঁ এতিয়া আমাৰ কাম লাগে একশ মানটো লাগে তেতিয়া আমি একশ মানটো উলিয়ালোঁ তাৰপাছত জড়মানটো নিজে নিজে ওলাই যাব চ' একশ মান আমি কেনেকৈ লেম ছাৰ আমি যিহেতু আমি জানো যে টিভুজৰ তিনিটা অন্তকোণ সমষ্টি কিমান নে খোৱা কি তো এই টিভুজটো যিটো মেইন টিভুষ্ট এলেমেন তো ইয়াৰো তিনিটা অন্তগোণে এটা কি এক্স এটা ফ'ৰ্টি এটা কি ৱাই ত' এক ফ'ৰ্টি টু ফ'ৰ্টি ৱাই ৱানটো পালোঁ ৱাইমান কি ওৱান ফৰ্টি ফাইভ ডিগ্ৰীগ্ৰীগ্ৰী তো একশমানটো ইজি ওলাই যাব ত' আমি কিলখিনিয়ালে গতিকে টিভুছ এল এন এনৰ টিভুজ এলেম এনৰ ত্ৰিবুজৰ তিনিটা গুণ সমষ্টি কিমান এশ আশী ডিগ্ৰী ত' এক্স প্লাছ ৱাই প্লাছ ফ'ৰ্টি ডিগ্ৰী কিমান হ'ব ওৱান এইট্টি ডিগ্ৰীগ্ৰীগ্ৰী কাৰণ ইয়াতকেইটা কি ট্ৰিবুজৰ তিনিটা অন্ত গুণ নিশ্চয় চাগে তোমালোকে বুজি পাইছা এক্স প্লাছ ৱাই প্লাছ ফ'ৰ্টি ডিগ্ৰী ইকুৱেল ওৱান এইট্টি ডিগ্ৰী এতিয়া ৱাই মানটো আমি জানো পাতি দিয়া ৱাই মান ইতিমধ্যে পালোঁ ৱাই মান কিমান পালে তুমি ৱাই মান পালোঁ কিমান ফ'ৰ্টি ফাইভ ডিগ্ৰী প্লাছটো কিমান আছে ফৰ্টি ডিগ্ৰী ইকুৱেল ওৱান এইট্টি ডিগ্ৰী এতিয়া তোমালোকে এতিয়া যোগ কৰি দিয়া এক্স ফৰ্টি ফাইভৰ লগত প্ৰতিযোগ্যলৈ কিমান হ'ব নাইণ্টি ফাইভ ডিগ্ৰী হ'ব হয়নে ফৰ্টিভৰ লগত প্ৰতিযোগ্য লাগে কিমান নাইণ্টি ফাইভ ডিগ্ৰী নাইণ্টি ফাইভ নে এইট্টি ফাইভ ডিগ্ৰী হ'ব ইফালে কিমান হ'ব ওৱান এইট্টি ডিগ্ৰী এতিয়া এক্স মানটো লাগে তো ইফালে লৈ যোৱা ওৱান এইট্টি ডিগ্ৰী মাছ কিমান হ'ব এইট্টি ফাইভ ডিগ্ৰী ত' বিষ খোৱা দহ বা পাঁচ গ'লে কিমান হ'ব শূন্যবাটো পাঁচ বিষ নাযায় ইয়াৰ পৰা এক ধাও ক'লোঁ দহ আৰু দহ বা পাঁচ গ'লে কিমান হ'ব পাঁচ বা এনেকৈ যদি কৰিবলৈ খেলিম লাগে ইফালে কৈছা তোমালোকে ছাইডত কৈছোৱা ওৱান এইট্টি বা এইট্টি ফাইভটো বিষা শূন্য বা পাঁচ বিষ যায় নাযায় সেইকাৰণে আমি আঠৰ পৰা একেলগে এলে ধা কৰিলোঁ দহ হ'ব দহ বা পাঁচ গ'লে পাঁচ এথিব কিমান সাত সাতৰ পৰা আঠ বিষ নাযায় ইয়াৰ পৰা এটা ল'লোঁ সোতৰ আৰু সোতৰ পাঁচ গ'লে কিমান হ'ব ন অৰ্থাৎ নাইণ্টি ফাইভ ডিগ্ৰী ত' একশ মান আমি কিমান পাৰত পাই গ'লোঁ নাইণ্টি ফাইভ ডিগ্ৰী পাই গ'লোঁ যদি বছৰ হ'ল আমাক এক্স ৱাই জেৰমান ওলাব দিছে গতিকে আমি একশমান পালোঁ ৱাই এমান পালোঁ একশমান পালোঁ নাইণ্টি ফাইভ ডিগ্ৰী ৱাই এমান পালোঁ কিমান ফৰ্টি ফাইভ ডিগ্ৰীটো আমাক লাগে জেৰমান জেটটো কি হৈছে বহিকণ হৈ আছেনে জেটটো তোমালোকে চোৱা যিটো মেইন টিউবজ মেইন টিউবজ বা বাহিৰত আছেনে জেট কোনটো জেৰমান জেট কোনটো গতিকে জেটটো বহিকণ আৰু টিউবজৰ বহী কোন তাৰ দৌৰৱৰ্তী অন্ত কোন দুটা যোগফল সমান নাই নহয় চ' জেডৰ পৰা দূৰৱৰ্তী অন্তঃ কোন দুটা কোন দুটা ৱাইটোত তাৰ ওচৰে আছে এইটো হৈছে ওচৰৰ অন্তগত মানে ওচৰতে থকা অন্তৰ্গত গুণ আৰু জেডৰ পৰা দূৰত থকা অন্তৰ্গৰ্তি কোন কোন দুটা মানে দূৰত থকা অন্তৰ্গতি গুণ এটা এক্স এটা কিমান ফৰ্টি ফ'ৰ্টি ডিগ্ৰী এতিয়া আমি কি লিখিম তেতিয়াহ'লে জেড ইকুৱেল এক্স প্লাছ ফৰ্টি ডিগ্ৰী জেড ইকুৱেল কিমান এক্স প্লাছ ফৰ্টি ডিগ্ৰী এক্স মানুহ পাতিগৈ একশমান কিমান পালোঁ তোমালোকে এক্স মানুহ মিলি আৰু নাইণ্টি ফাইভ ডিগ্ৰী মানে নাইণ্টি ফাইভ ডিগ্ৰী পালে পিনে এই প্লাছ কিমান হ'ব এক্স এক্স তাত আমি নাইণ্টি ফাইভ ডিগ্ৰী পাতিলোঁ প্লাছ ফৰ্টি ডিগ্ৰী ফৰ্টি ডিগ্ৰী তেতিয়া নাইণ্টি ফাইভৰ লগত ফ'ৰ্টি ডিগ্ৰীগ্ৰীগ্ৰী যুগুকেইটা কিমান হ'ব তেতিয়াহ'লে পাছৰ লগত শূন্য হৈ গ'ল পাঁচ ন চাৰি তাৰ এশ পঁয়ত্ৰিছ ডিগ্ৰী অৰ্থাৎ এই বহীকুণ্ড মান যিটো জেৰমান জেৰমানটো কিমান হ'ব তেতিয়াহ'লে এশ পঁয়ত্ৰিছ ডিগ্ৰী তো নিশ্চয় চাগে তোমালোকে বুজি পাচন ত' যিহেতু আজি ফাৰ্ষ্ট বহুত দিনৰ মই আজি ফাৰ্ষ্ট আকৌ এটা ভিডিঅ' বনাইছোঁ ক্লাছ ছেভেন ওপৰত গতিকে বহুত বেছি দেশ নকওঁ যা যা অংক কৈ দিছোঁ পাঁচ ছয় ছয় যদি তোমালোকে বুজি পাছা কমেণ্ট কৰিবা বুজি পাইছোঁ বুলি যদি কিবা বুজি পোৱা নাই কমেণ্ট কৰিব নাই বুজি পাব বুলি বা কিয় বুজি পা কি বুজি পানী তোমালোকে কমেণ্ট কৰি জনাবা নেক্সট ভিডিঅ'ত আমি আৰু অকণ ভালকৈ বুজাবলৈ চেষ্টা কৰিম বাকী থাকিলে আৰু এক নম্বৰ এক নম্বৰকেইটা আঠ ন সাত আঠ ন ন এইকেইটা থাকিলে চ' নেক্সট কুৱেশ্যন নেক্সট আমি ভিডিঅ'ত এইকেইটা এইকেইটা বিষয়ে আমি আলোচনা কৰিম তো আজিকালি ভিডিঅ'টো ইমানেই যিটো তোমালোকে নতুনকৈ চাই আছা চেনেলটো যেতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা লাইক কৰিব আৰু শ্বেয়াৰ কৰিব ধন্যবাদ